खुलुमबाय रायजो राजा नोंथांमोन नोंथांमोनखौ आंनि ब्लगाव बरायनाय जाबाय दिनै जों मोनसे गोदान भिडिअ लानानै फैनो नागिरदों थारमाने एक्सुवेलि जोङो मोनसे रुको जरा सबर करो मा होनगोन बेखौ टि फेक्ट्रि देखायनो नागिरदों आरो ना इसकी माका भोला चेहरा एकदम स्टार्टिंनिफ्राय बोरै बिलाइखौ रेडि खालामो वेड्रिं खालामो बोरै माबा मेने पिक्चार खालामो बेखौ देखायगोन आरो नोंसोरनो नायलांबाय थादो दोनथिलांनोसै नोंसोरनो बेनो जाबाय ट्राफ बिलाइखौ बेयाव दोनो आरो ना হয় আপোনালোকে এইটো হয় ট্ৰাফ ইয়াতে আমি পাঠ ৰেডি কৰোঁ এটা পাঠ ৰেডি আহি আছে আমি এতিয়া আপোনালোকক দেখাওঁ আমার পার্ট অলরেডি আহি পালে আপনাদের দেখা পাই আছে আমি এটা পার্ট ওজন করো হোক লাস করি আছে টেকেট পার্ট দিয়া মানু ইহতে ওজন করব লাইনত আছে ওজন করে আছে ওজন হওয়ার পিছত এটা আপনার ট্রাবত রাখা হব তেখেত পাট ওজন করা মানু হয় আর ওয়েটারিং স্টাফর মানু এতিয়া মই আপোনালোকক দেখাব গৈ আছো ট্রাফত পাট রাখাটো কেনেক পাত রাখে কেনেক স্প্রেডিং করে পাতো অলরেডি ট্রাফত পেলোয়া হয়ে গেল এটা স্প্রেডিংয়ের মানুষ নাই পিছত স্প্রেডিং করব এটা ট্রাফটা খালি আছে পাত পেলাই আছে পাত চাও ওয়েডিং করবর কারণে ইয়াতে পাত রাখা হয় আর আপনার পাত ওয়েডিং হওয়ার পিছত এটা মনোরেলর যোগেদি এটা সিটিসি রুমলে পঠাওয়া হয় চাই থাকব মানে আপনার সিটিসি রুম যাই কিনে দেখাম এটা হয় মনোরেল ইয়ার যোগেদি সিটিসি তারমানে পাত লই যাওয়া হয় ইফালে দেখাই দি আছো আপোনালোকক উঠিব দিগদাৰী এইটো হয় চিপ্টাৰ বুলি কয় এইটো ইয়াতে পাত্ৰ তাৰমানে ভাইব্ৰেটৰৰ যোগেদি এইটো মেচিনত ঢালা হয় একেবাৰে ডাইৰেক্ট ঢালাও পাৰিব যে কিন্তু এইটো জাম হৈ যায় ইয়াৰ এইটো ভাইব্ৰেটৰৰ যোগেদি পাত্ৰ মেচিনত ঢালা হয় চোৱা পাত্ৰ তাতে মিলৰ দৰে হয় এইটো এক্সেক্ট আপোনাৰ তললৈ চোৱা কেনেকৈ এতিয়া মই আপোনালোকক তলত যাইখিনি দেখাই দিওঁ আকৌ পাত্ৰ আপোনাৰ ইয়াতে তাৰমানে মিলিং বুলিয়ে ক'ব লাগিব আৰু না চাই লওক কেনেকুৱা হয় প্ৰচেছটো আপোনালোকে আহিপিনি চাব পাৰিব টি কেনেকৈ বনাই কেনেকৈ মেনুফেক্চাৰ হয় কেনেকৈ প্ৰচেছটো আপোনালোকে আহিপিনি চাব পাৰিব আহিব এবাৰ চাই যাব আৰু কমেণ্ট কৰিব আহিব যদি আপোনালোকে ভিজিট কৰিব পাৰিব আমাৰ ফেক্টৰীলৈ আপোনাৰ ট্ৰি কাট হয় এইটো হয় বগি ইয়াতে আপোনাৰ তাৰমানে তীৰটো ৰাউণ্ড ঘূৰি ফালে এইটো তাৰমানে তীৰ শ্বেপটো বনাই তাৰমানে ইয়াত এইটো বগি কয় এইটো কনভেৰবেল যদি আপোনাৰ এইটো কি বুলি কয় শ্বেপ ৰেমত যাব এতিয়া চাই লোৱা ৰাউণ্ড শ্বেপটো আহি গ'ল ধুনীয়া লগা হৈছে ন প্ৰচেছটো চাই যোৱা
নতুন কিবা CFM বনাই আছে সিটিসি এটো হয় CFM আপোনাৰ ইয়াতে আকো এটো টাইমিং থাকে এটা ইয়া পিছত এটো আপোনাৰ ড্রায়ার ৰুমলৈ পঠোৱা হয় টাইমিং মতে প্ৰসেছ থাকে তো ইয়া কাৰণে ইয়াতে CFM ৰ জগিলি এটো আপোনাৰ ড্রায়ার ৰুমলৈ পঠোৱা হয় ইয়াতো আকো তাৰ মানে টেম্পাৰেচাৰৰ দৰকাৰ হয় ইয়া কাৰণে ইয়াতে টাইমিং দি পালে চলোৱা হয় তো কনভেয়ার বেল যোগেদি এতিয়া আপোনাৰ এইটো কেঁচা মাল হয় ন এইটো এতিয়া এইটো ড্রায়ার ৰুমলৈ পঠোৱা হয় মই এতিয়া আপোনালোকক দেখাই আছোঁ ড্রায়ার ৰুমলৈ চাই থাকক একলৈ আপোনালোকে আৰু মোৰ চেনেলখন সাবস্ক্রাইব কৰিব নাপাহৰিব চাইকিনি লাইক কমেণ্ট শ্বেয়াৰ আৰু সাবস্ক্রাইব কৰি দিব এইটো হ'ল ড্রায়ার ৰুম ইয়াতে আপোনাৰ ট্ৰিটো তাৰমানে ইয়াতে ৰেডি হয় তাৰমানে চোৱা ইমান ধুনীয়া হৈছে এইটো আকৌ তাতে শ্বপিং ৰুমলৈ যাব আপোনালোকক ফুল প্ৰচেছটো দেখাই যাওঁ আপোনালোকে চাই থাকিব তেখেত আমাৰ মেনেজাৰ হয় এইটো ড্ৰায়াৰ বনাই আছে এইটো ইউজ কৰা নাই কিন্তু এতিয়া নতুন বহাই আছে এইটো হ'ল DM এইটো ড্ৰায়াৰ মাউণ্ট বুলি কয় এতিয়া এইটো শ্বৰ্টিং যাব ইয়াৰ পিছত আজ মানডে হে না পুৰা চাফাই অভিযান চল ৰে ইধৰ মে বিন চাই পাটি জমা হোৱা আৰু ইয়ে কন পেৰে হম লোক শ্বৰ্টিং ৰুমে ইয়ে ইধৰ মে গ্ৰেট ৱাইজ মে মাল নিকলতে চালনি হোৱা ইধৰ মে ইয়ে শ্বৰ্টিং ৰুম পুৰা মাল ষ্টক হে এভেলেবল ষ্টক হে